এই কবিতাটোৰ যোগেদি জুবিনে ক'ব বিচাৰিছে যে আমি বিচৰা পৃথিৱীখন কেনেকুৱা হ'ব পাৰে বা সেই গীতটোৰ সেয়াই কথা বুজাইছে। বিশেষকৈ নতুন প্ৰজন্মৰ বাবে এখন কেনেকুৱা পৃথিৱী আমি সপোন দেখোঁ আৰু কেনেকুৱা এখন পৃথিৱী হ'লে তেওঁলোকে এটা সুন্দৰ জীৱন তেওঁলোকে লাভ কৰিব পাৰিব। কাৰণ আমি শৈশৱত আমি বহুত মুকলিমূৰীয়াকৈ জীয়াই আছোঁ, কিন্তু এতিয়া বহুত পংকিলতা এনেকুৱা জীৱন ভৰি গৈছে যে নতুন প্ৰজন্মই সেই মুকলিমূৰীয়া জীৱনটো যেন ক'ৰবাত তেওঁলোকে হেৰুৱাই পেলাইছে। গতিকে সেয়া আমাৰ শৈশৱৰ সপোন আৰু নতুন প্ৰজন্মৰ এক সপোন। হৰা শেৱালি দেখিলেই মোৰ মনত পৰে সেই চোতালখনলৈ আৰু সেই পদূলিটোলৈ, য'ত এতিয়াও উশাহ লওঁ মই। প্ৰতিডাল দুবৰিত মোৰ বন্য ল'ৰালি, প্ৰতিজোপা গছত বিলীন হোৱা মোৰ অম্লান চেতনা, প্ৰতিটো শিলত খুদিত হোৱা মোৰ অস্থিৰ বেদনা। সেউজ পথাৰ, বাউলি বা সমাহিত সোণালী ধৰি হৰা শেৱালি দেখিলেই মোৰ মনত পৰে সেই চোতালখনলৈ আৰু মোৰ ল'ৰালিৰ পদূলিটোলৈ। ঘুরাই দিয়া পৃথিবী আমার আই তারে সাধু তৰালি খৰা চোতা লাগে নালাগে
মনত পৰে এখনি মুখৰিত আকাশ, এজাক বগলীৰ জিলমিলনি, কাউৰীৰ কা আৰু পাৰৰ ৰুণৰুণনি, ঠুনুক ঠানাক কাৰোবাৰ মাত, খিৰিকীৰে ভাহি অহা গুঞ্জন, অস্ফুট কথোপকথন, স্মৃতিৰে ৰাঙলী মোৰ বন্য লৰালি, হৰা শেৱালি দেখিলেই মনত পৰে মোৰ আকুণ্ঠ বন্য লৰালি, মোৰ স্মৃতিত মুখৰিত হৈ থকা এখনি মৌবন, মোৰ বন্য লৰালিৰ এখনি মুখৰিত আকাশ, হৰা শেৱালি দেখিলেই মোৰ মনত পৰে মোৰ লৰালিৰ চোতাল আৰু সেই পদূলি য'ত মই উশাহ লওঁ।